এজন সেনা জোৱানৰ দুগৰাকী পত্নী। জোৱানজন এমাহ পূৰ্বে ছুটীত ঘৰলৈ আহিছিল, কিন্তু নিশা হঠাৎ সংঘটিত হ'ল ভয়ংকৰ ঘটনা। পৃথিৱী এৰি চিৰ বিদায় ল'লে সেনা জোৱানজনে। হয়, পূজাৰ আনন্দৰ মাজতেই মেৰাপানীত সংঘটিত হ'ল এই শোকাবহ ঘটনাটো। এইজন ভাৰতীয় সেনাবাহিনীৰ জোৱান বেণুধৰ বৰা। বেণুধৰ বৰাৰ আকৌ দুগৰাকী পত্নী। বেণুধৰ অৰুণাচল প্ৰদেশত কৰ্মৰত হৈ আছিল। শেহতীয়াভাৱে এমাহৰ ছুটীত আহিছিল ঘৰলৈ, কিন্তু নিশা ঘৰত উদ্ধাৰ হয় সেনা জোৱানজনৰ মৃতদেহ। অভিযোগ অনুসৰি দুই পত্নীয়ে দীৰ্ঘদিনে বেণুধৰক শাৰীৰিক মানসিক নিৰ্যাতন চলাই আহিছিল। সেয়ে ছুটীত আহিলে নিজ গৃহৰ পৰিৱৰ্তে বায়েকৰ ঘৰতেই আশ্ৰয় লৈছিল। দুই পত্নীৰ মাজত সমকামিতাৰ সম্পৰ্ক থকা বুলি গুৰুতৰ অভিযোগ উত্থাপন। দুই পত্নীৰ সম্পৰ্কত হেঙাৰ হোৱা বাবেই স্বামীক অত্যাচাৰৰ অভিযোগ। বেণুধৰ বৰাৰ মৃত্যু সহজভাৱে ল'ব পৰা নাই পৰিয়ালে। দুই পত্নীৰ বিৰুদ্ধে স্বামীক হত্যাৰ সন্দেহ পৰিয়ালৰ। মোৰ মামা হয়, মামাই মানে এই ছুটীত যেতিয়া আহে না মামীহঁতে মানে মামাৰ ওপৰত খুব অত্যাচাৰ চলায়। মানে আগতে বহুবাৰ এনেকৈ হত্যাৰ উদ্দেশ্যে মানে ডিঙি চেপিও ধৰিছে, ৰ'দেও মাৰে। মামাই আমাক মাজে সময়ে কৈ থাকে মানে, আৰু মানে পইচা পাতি একো মানে মামাই চুবলৈ নাপায়। ATMটো নিজৰ নামত জইন একাউণ্ট আছে, ATMৰ পৰা পইচা উলিয়াই চব নিজে খৰচ কৰে। মানে আৰু মদ পানীও খায় মামীহঁতে, আৰু দুয়োগৰাকী মামীয়ে মানে প্ৰি প্লেনিং মাদাৰজনে আমাৰ মানে সন্দেহ কৰিছে। মানে তাৰপৰা অ' মা বোলে ভাইটি মই নাই, মই বোলো নাই ক'লে গ'লি, তাৰপৰা বোলে নাই একেবাৰে নাই বোলে মৰিলে বোলে তেনেকৈ কৈছে। মই বোলো আৰে ল'ৰাটো কালি পৰি দেখি আহিছোঁ, কেনেকৈ মাৰিব, আৰু এটি মাৰিম মাৰিম কৈয়ে থাকে অনবতে, আৰু ৰ'দে মাৰে। সেইদিনাখন আজি দুদিনমানৰ আগত এ ঘৈণীয়েকে খিৰিকী দৰ্জা গোটেই ভাঙি মাৰিয়ে থাকে অনবতে, তাৰপৰা খিৰিকী দৰ্জা ভাঙে, ভাঙি পেলাই চকী এখনো নাই, চব ভাঙে, মাইকীজনীয়ে ভাঙে, টিভি এটা ভাঙিলে কালি পঢ়ি, ফ্ৰিজ ভাঙিলে, চব ভাঙে, ল'ৰাটো তাই কিনি দি থৈহে যায়, তাই ভাঙি পেলাই এনেকুৱা মানুহ। এইখিনি ওচৰ মানুহ চবেই জানে, মানে হাফ পেণ্ট পিন্ধিব পিন্ধি গোটেই এখন প্ৰৱেশ দি ফুৰে গোটেই মানুহে জানে। আৰু আমাৰ সন্দেহ তাই মাৰিছে, তাই মাৰিম বুলি কৈছে। আমি আগতেও মানা কৰিছিলোঁ, ভাইটি মানুহজনীয়ে মাৰি থাকে, তোক মাৰি পেলাব এবাৰ নাহিবি। সি কৈছে অ' ভাই বোলে কাইলৈ পৰিলে ইটাই সময় বোলে ক'ত থাকিম সি, মই বোলে ঘৰলৈতো যাবই লাগিব। সেইদিনাখন কৈছে বোলে সেইকেইজনীয়ে মোক খেদি লৈ ফুৰিছে, ভাই বোলে ইয়াতে শুই দিওঁ শুংচোন বোলে পাৰিলে পকাতে, মই পকাতে সেই টচকাখন পাৰি পেলাই শুবলৈ দিছোঁ আঁতৰ আঁতৰি। সেইদিনা মোৰ আলহী আছে, সেই আলহীকেইজনেও ক'ব গৈছে। তাৰপৰা বোলে সিহঁতি পইচা বোলে পায়, বহুত দৰমহা পায়, গোটেই পইচাখিনি সিহঁতি ভাগ কৰি দুইজনীয়ে দুটুপুৰা লৈ ফুৰে, সি এটকাও নাপায়। আৰু চাকৰি থকা জেগাত পইচা আমাৰ পৰা খোজে ফোন কৰি কৰি, আমি হেৰি মোবাইলত পইচা ভৰাই দিওঁ, এই দোকান আছে ওচৰতে, দোকানত 200-300 ভিক্ষা মাগেহি, ইমান ডাঙৰ চাকৰিটো কৰি পেলাইনি, চোৱাচোন বাৰু এনেকৈ মানুহে দিন খটাই জানো। এতিয়া মানুহটোকে মাৰি পেলালে, চোৱাচোন বাৰু জীয়াই জীয়াই হে মানুহটোকে মাৰি পেলালে। দুজনী, এজনী তাই নিজেই গোটাই লৈছেহি, গোটাই লৈছেহি, তেতিয়া যেতিয়া গোটাইছিলে নহয় আমাৰ ভাইটি পলাই ফুৰিছিলে, আমাৰ টেঙানী বাগান আছে তাত লুকাই আছিলেগৈ, অ' একদম আনি বিচাৰি একদম ধৰি কামাখ্যাত বিয়া পেলাই দিলেগৈ। তাই নেপাতে, তাই সি কোনো পইচাই নেপাতে। এতিয়াও মই তিৰোতা বুলি সি হেৰিয়ে লোৱা নাই, সিহঁত হেণ্ডুটো লৈ থাকে, এতিয়াও তাই সি নিজৰ মাইকী বুলি কাকো পইচাই নিদিয়ে, নিদিয়ে তাইহে অকল। আৰু দুইজনী মানুহটো আহিলে ইফালে এজনী গুচি যাব, সিফালে এজনী গুচি যাব, তাৰপৰা এই মানুহটো এই ভয়ত মানে যদি মানুহটো নাথাকে তেতিয়া দুইজনী মিলি থাকিব, মতা মাইকী গোটেই এনেকুৱা। অঁ আছে, তেনেকুৱা সম্পৰ্ক আছে সিহঁতৰ, এনেকুৱা মানে এনেকুৱা মানুহ দেখিলোঁ। ঐ আৰু ৰ'দে খুচি আৰু কেইদিনমানৰ আগতে এনেকুৱা চকু গুৰিত ৰ'দে খুচে, মায়ে এতিয়া মাৰিলে কি সিহঁতৰ, এই কালি পঢ়ি দৰৱ আনিছে, দৰৱ মাৰি মোৰ আনপাত দৰৱ খুৱাই দিছে, দৰৱ খুৱাই দিছে, দৰৱ খুৱাই থাকে। সেনা জোৱান বেণুধৰ বৰাৰ কেনেকৈ কি পৰিস্থিতিত মৃত্যু হ'ল আৰক্ষীৰ তদন্ততহে পোহৰলৈ আহিব।